গুৱাহাটীত ষষ্ঠ নৰ্থ ইষ্ট টি এছ ডি কাৰ ৰেলী সৰ্বভাৰতীয় পৰ্যায়ত অনুষ্ঠিত হৈছে প্ৰতিযোগিতামূলক কাৰ ৰেলী। গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামৰ পৰা পবিত্ৰ অভয়াৰণ্যলৈ যাত্ৰা আৰু প্ৰথম পৰ্যায়ত অনুষ্ঠিত হৈছে নাইট লেগ প্ৰতিযোগিতা। শনিবাৰে পবিতৰাৰ পৰা কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানলৈ হ'ব দ্বিতীয় পৰ্যায়ৰ প্ৰতিযোগিতা। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ লগতে পশ্চিমবংগ, কেৰালা, মহাৰাষ্ট্ৰ, ওড়িশা, দিল্লী আৰু ৰাজ্যৰ মুঠ 25খন গাড়ীয়ে এই যি টি এছ ডি কাৰ ৰেলী সেই কাৰ ৰেলীত অংশগ্ৰহণ কৰে। আমি আয়োজন কৰিছোঁ, ইয়াৰ আগতে পাঁচবাৰ অনুষ্ঠিত হৈছিল আৰু যোৱা দুবছৰ কোভিড মহামাৰীৰ কাৰণে প্ৰতিযোগীৰ সংখ্যা অলপ কম আছিল, কিন্তু এইবাৰ আমি পুনৰ ভাল সঁহাৰি দেখিবলৈ পাইছোঁ। পশ্চিমবংগ, দিল্লী, কেৰালা, বেংগালোৰ, তাৰপাছতে আপোনাৰ ঝাৰখণ্ড, আজি বহুত ঠাইৰ পৰা প্ৰতিযোগীসকল আহি ইয়াত উপস্থিত হৈছে আৰু কিছু সময়ৰ পিছতে আৰম্ভ হ'ব। আজি ইয়াৰ পৰা গৈ পিনে তেওঁলোক পবিতৰা অভয়াৰণ্য পাবগৈ, কাইলৈ পবিতৰাৰ পৰা কাজিৰঙা আৰু তাৰপিছত কাজিৰঙা দেওবাৰে কাজিৰঙাতেই কাজিৰঙাৰ ওচৰে পাঁজৰে এটা ৰেলী হোৱাৰ পিছত দুপৰীয়া এই ৰেলীটো শেষ হ'ব। আৰু এইটো আমি টি এছ ডি ফৰ্মেটত আমি আয়োজন কৰোঁ। টি এছ ডি অৰ্থ হ'ল টাইম, স্পীড আৰু ডিষ্টেঞ্চ। তো ইয়াত প্ৰতিযোগীসকল যিসকল গাড়ী ৰখি আছে তেওঁলোকে এতিয়ালৈকে নাজানে, তেওঁলোক পবিতৰালৈকে যাব বুলি জানে কিন্তু কোনটো ৰাস্তাৰে যাব লাগিব তেওঁলোকে সেইটো এতিয়ালৈকে নাজানে। আৰু ফ্লেগ অফ কৰাৰ 2 মিনিটৰ আগতে আমি তেওঁলোকক এখন ৰোড বুক দিম, তাত লিখা থাকিব তেওঁলোকে ইয়াৰ পৰা ওলাই সোঁফালে যাব লাগিব নে বাওঁফালে যাব লাগিব, তাৰ পৰা 50 মিনিট। গুৱাহাটীত ষষ্ঠ নৰ্থ ইষ্ট টি এছ ডি কাৰ ৰেলী সৰ্বভাৰতীয় পৰ্যায়ত অনুষ্ঠিত হৈছে প্ৰতিযোগিতামূলক কাৰ ৰেলী। গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামৰ পৰা পবিত্ৰ অভয়াৰণ্যলৈ যাত্ৰা আৰু প্ৰথম পৰ্যায়ত অনুষ্ঠিত হৈছে নাইট লেগ প্ৰতিযোগিতা। শনিবাৰে পবিতৰাৰ পৰা কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানলৈ হ'ব দ্বিতীয় পৰ্যায়ৰ প্ৰতিযোগিতা। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ লগতে পশ্চিমবংগ, কেৰালা, মহাৰাষ্ট্ৰ, ওড়িশা, দিল্লী আৰু ৰাজ্যৰ মুঠ 25খন গাড়ীয়ে এই যি টি এছ ডি কাৰ ৰেলী সেই কাৰ ৰেলীত অংশগ্ৰহণ কৰে। আমি আয়োজন কৰিছোঁ, ইয়াৰ আগতে পাঁচবাৰ অনুষ্ঠিত হৈছিল আৰু যোৱা দুবছৰ কোভিড মহামাৰীৰ কাৰণে প্ৰতিযোগীৰ সংখ্যা অলপ কম আছিল, কিন্তু এইবাৰ আমি পুনৰ ভাল সঁহাৰি দেখিবলৈ পাইছোঁ। পশ্চিমবংগ, দিল্লী, কেৰালা, বেংগালোৰ, তাৰপাছতে আপোনাৰ ঝাৰখণ্ড, আজি বহুত ঠাইৰ পৰা প্ৰতিযোগীসকল আহি ইয়াত উপস্থিত হৈছে আৰু কিছু সময়ৰ পিছতে আৰম্ভ হ'ব। আজি ইয়াৰ পৰা গৈ পিনে তেওঁলোক পবিতৰা অভয়াৰণ্য পাবগৈ, কাইলৈ পবিতৰাৰ পৰা কাজিৰঙা আৰু তাৰপিছত কাজিৰঙা দেওবাৰে কাজিৰঙাতেই কাজিৰঙাৰ ওচৰে পাঁজৰে এটা ৰেলী হোৱাৰ পিছত দুপৰীয়া এই ৰেলীটো শেষ হ'ব। আৰু এইটো আমি টি এছ ডি ফৰ্মেটত আমি আয়োজন কৰোঁ। টি এছ ডি অৰ্থ হ'ল টাইম, স্পীড আৰু ডিষ্টেঞ্চ। তো ইয়াত প্ৰতিযোগীসকল যিসকল গাড়ী ৰখি আছে তেওঁলোকে এতিয়ালৈকে নাজানে, তেওঁলোক পবিতৰালৈকে যাব বুলি জানে কিন্তু কোনটো ৰাস্তাৰে যাব লাগিব তেওঁলোকে সেইটো এতিয়ালৈকে নাজানে। আৰু ফ্লেগ অফ কৰাৰ 2 মিনিটৰ আগতে আমি তেওঁলোকক এখন ৰোড বুক দিম, তাত লিখা থাকিব তেওঁলোকে ইয়াৰ পৰা ওলাই সোঁফালে যাব লাগিব নে বাওঁফালে যাব লাগিব, তাৰ পৰা 50 মিনিট।